নমস্কাৰ, মোৰ অংকিতা ৰেখা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত কেইযোৰমান হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ আৰু নিশ্চয় আপোনালোকৰো মন পচন্দ হ'ব। যদিহে পচন্দ হয় অৰ্ডাৰো কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নম্বৰ দিয়া আছে। প্ৰথমতে চাব, মই এইযোৰ কফি ৰঙৰ খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰযোৰ দেখাই আছোঁ। হালধীয়া আৰু সেউজীয়া ৰংটোৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে। আৰু এয়া চাব, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, খুব মৰম লগা হয় এই কাপোৰযোৰ। আৰু যেতিয়া পিন্ধিব খুব মৰম লগা দেখা হ'ব এই কাপোৰযোৰ। আৰু ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ পচন্দ হয় তেনেহ'লে আপোনালোকে ল'ব পাৰিব, মাত্ৰ 1000 টকাত এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব। নেক্সট মই ইয়াৰ মেখেলাখন দেখাই আছোঁ। মেখেলাখন চাব, মই ভালদৰে মেলি দেখাম। সাধাৰণতে মোৰ কাপোৰবিলাক খুব আহল বহল বা ডাঙৰ দীঘল থাকে, কিন্তু এইযোৰ কাপোৰ মোৰ তাত ঠিকে আছে, কিয়নো মই বেছি শকতো নহয় বা বহুত বেছি ক্ষীণো নহয়। সেই হিচাপত আপোনালোকৰ তাতেও ঠিকে হ'ব। মই 5 ফুট 2 ইঞ্চি আছোঁ বা আপোনালোকে মই কিমান শকত সেইটো দেখাই পাইছে, সেই হিচাপত ঠিকে হ'ব। কিন্তু বহুত বেছি শকত বা ওখ হ'লে নহ'ব এইযোৰ কাপোৰ। আৰু নেক্সট আপোনালোকক আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, হালধীয়া ৰঙৰ আৰু পাৰিটো দিয়া হৈছে সেউজীয়া ৰঙৰ, খুব ধুনীয়া হয়। ওৰেগাই বুটা দিয়া হৈছে ষ্টাৰ ডিজাইনত, আৰু সেউজীয়া ৰংটোৰে পাৰিটো দিয়া হৈছে যিহেতু ইয়াৰ বুটাকেইটা সেউজীয়া ৰংটোৰে দিয়া হৈছে। খুব মৰম লগা হয় এই কাপোৰযোৰ। আৰু এই কাপোৰযোৰ আপোনালোকে ৰাফ ইউজো কৰিব পাৰিব। আৰু ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি থ'ব, কাষতে থকা ঘণ্টিটো বজাই থ'ব, যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায়। কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ আনো আপোনালোকৰ মাজলৈ। সেই অফাৰ প্ৰাইজত পাবৰ বাবে মোৰ চেনেলটো পলম নকৰি এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব। এইখন চাব, ইয়াৰ মেখেলা হয়, মেখেলাখনো আহল বহল বা ডাঙৰ দীঘলে হয়। আৰু মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ যিহেতু মই আপোনালোকক জনাইছোঁ মই কিমান ফুট আছোঁ। আৰু নেক্সট আপোনালোকক আন এযোৰ চাফ ৰঙৰ মৰম লগা হাতে বোৱা মেখেলা চাদৰ দেখাই আছোঁ। এইযোৰ চাব, খুব ধুনীয়া হয়। ৰঙা আৰু বগা ৰংটোৰে বুটাখিনি দিয়া হৈছে, ইয়াত গুণাবিলাক দিয়া হৈছে, সেয়েহে কাপোৰযোৰ খুব বেছি উজ্জ্বল আহিছে। আৰু যিহেতু চাফ কালাৰৰ কাপোৰ বহুত বেছি লৈ অনা নাযায়, আজি মই দেখাইছোঁ আপোনালোকক। এইযোৰ চাব, চাফ ৰঙৰ হয়, খুব মৰম লগা এই কাপোৰযোৰ। আৰু যদি এই কাপোৰযোৰো আপোনালোকৰ মন পচন্দ হয় তেনেহ'লে ল'ব পাৰিব, মাত্ৰ 1000 টকাত। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট। আপোনালোক যদি ওচৰৰ হয় তেতিয়া মোৰ ঘৰৰ পৰা কাপোৰবোৰ ল'ব পাৰিব, দূৰৰ হ'লে প্ৰব্লেম নাই, মই কুৰিয়াৰ ব্লু ডাৰ্জত কাপোৰবোৰ পঠাওঁ। কুৰিয়াৰ চাৰ্জ 110 টকা এক্সট্ৰা হয়। আৰু আপোনালোক যদি দূৰৰ হয় মই দিব যাব নোৱাৰিম, আপোনালোকে মোৰ ঘৰত আহি কাপোৰবোৰ ল'ব পাৰিব। কিন্তু কিছুমান পাৰ্চনেল প্ৰব্লেমৰ বাবে মই আপোনালোকক দিব যাব নোৱাৰিম, কিন্তু মই কুৰিয়াৰত পঠাই দিব পাৰিম, বা কিছুমানত ছাৰ্ভিচ নাথাকিলে মই স্পীড পোষ্টত পঠাই দিব পাৰিম। কিন্তু পে'মেণ্টটো অনলাইন হ'ব বা আগতীয়াকৈ কৰিব লাগিব। যেতিয়া মই কাপোৰবোৰ পঠাওঁ তেতিয়া আপোনালোকক পেকিঙৰ লগতে ট্ৰেকিং নাম্বাৰটো দি দিওঁ, তাক যিহেতু ট্ৰেকিং নাম্বাৰটো থাকে, আপোনালোকে ইচ্ছা কৰিলে ট্ৰেক কৰি চাব পাৰিব। কিয়নো আজিকালি যিহেতু সকলো কাম নেটত কৰিব পাৰি, বা তাতে ট্ৰেক কৰি চালে আপোনালোকে গম পাব যে আপোনালোকৰ পাৰ্চেলটো কিমান পাইছে। নেক্সট আপোনালোকক আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, এইযোৰ চাব, কমলা ৰঙৰ হয়, ভালদৰে কালাৰটো অহা নাই, আৰু কেৱল কলা ৰংটোৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে, খুব মৰম লগা হয় এই কাপোৰযোৰ। বোৱাটো বহুত বেছি ধুনীয়া হৈছে, আৰু এই কাপোৰযোৰৰ ছাইড পতিও পাব, আৰু সেয়েহে আপোনালোকে ওচৰে পাঁজৰে নিব পাৰিব। সাধাৰণতে ছাইড পতি 6টা থাকে, কিন্তু এই কাপোৰযোৰত 7টা দিয়া হৈছে, কিয়নো এটা ছাইড পতি আপোনালোকে কমলা ৰঙৰ ব্লাউজত লগাই ল'ব পাৰিব। আৰু আহল বহল বা ডাঙৰ দীঘল হয়, মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ। আৰু এইযোৰ কাপোৰ অলপ আনকমন ডিজাইনত বনাই দিয়া হৈছে। সাধাৰণতে আমাৰ চিম্পল কাপোৰবোৰ বহুত বেছি মেহনত কৰা নাযায়, কিয়নো মই ডেইলি আপোনালোকৰ মাজলৈ চিম্পল ডিজাইনৰে মেখেলা চাদৰ লৈ আনো। কিন্তু চিম্পল ডিজাইনৰ মেখেলা চাদৰ বুব পাৰি যিহেতু মই 4 পাঁজো ডেইলি দেখাওঁ, কিন্তু হেভি ডিজাইনৰ মেখেলা চাদৰ বনাব গ'লে বহুত বেছি পলম হয় বা মেহনত কৰিব লগা হয়। এইখন চাব, ইয়াৰ মেখেলাখনৰো বহু ওপৰলৈকে বুটাখিনি দিয়া হৈছে, খুব মৰম লগা হয়। আৰু
এনেকুৱা ক'লা ৰংটোৰে বুটাখিনি দিয়া হৈছে, কাষত গুণা ব্যৱহাৰ কৰা হৈছে, সেয়েহে খুব বেছি এটা মৰম লগা কালাৰ আহিছে। আৰু এয়া চাব আহল বহল বা ডাঙৰ দীঘল হয় এই কাপোৰযোৰ। আপোনালোক যদি কোনোবা শকত নতুবা ওখও আছে তেনেহ'লে এই কাপোৰযোৰ পিন্ধিবলৈ কোনো ধৰণৰ প্ৰব্লেম নাপাব। আৰু এইকেইটা চাব, ইয়াৰ ছাইড পতি হয়, ছাইড পতিকেইটা খুব মৰম লগা হয়। আৰু এই কাপোৰযোৰৰ মূল্য হ'ব মাত্ৰ 1100 টকা, কিয়নো ছাইড পতি আছে। আৰু মই সাধাৰণতে কুৰিয়াৰ চাৰ্জ বা শ্বিপিং চাৰ্জটো আপোনালোকক কাপোৰৰ লগত মিলাই কোৱা নাযায়, কিয়নো মোৰ কেছ অন ডেলিভাৰীৰ ব্যৱস্থা আছে। সেয়েহে যেতিয়া কাপোৰযোৰ আপোনালোকে ল'ব, কুৰিয়াৰ চাৰ্জ বা শ্বিপিং চাৰ্জটো এক্সট্ৰা হ'ব, 100 টকাটো এক্সট্ৰা হ'ব। আৰু এটা পেকিঙত মই আপোনালোকক 2-3 যোৰ পঠাই দিব পাৰিম। আৰু নেক্সট আপোনালোকক আন এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, হালধীয়া ৰঙৰ, খুব ধুনীয়া হয়, ওৰে গাই ঘন ঘনকৈ বুটাখিনি দিয়া হৈছে, খুব মৰম লগা হয় এই কাপোৰযোৰ। আৰু 3টা 3টাকৈ বুটাখিনি দিয়া হৈছে, ক'লা আৰু ৰঙা ৰংটোৰে দিয়া হৈছে, খুব মৰম লগা এই কাপোৰযোৰ। আৰু এই কাপোৰযোৰ আপোনালোকে ওচৰে পাঁজৰে পিন্ধি যাব পাৰিব, যেতিয়া দহি গুঠি কাপোৰযোৰ দহি গুঠি আপোনালোকে কাপোৰযোৰ ভালদৰে চিলাই কৰি পিন্ধিব, খুব মৰম লগা হ'ব। আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 1050 টকা, কিয়নো বহু ঘন ঘনকৈ বুটাখিনি দিয়া হৈছে। এয়া চাব মই দেখাই আছোঁ। আৰু নেক্সট মই আপোনালোকক মেখেলাখন দেখাই আছোঁ, এইখন আছে ইয়াৰ মেখেলা। মেখেলাখনৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, আহল বহল বা ডাঙৰ দীঘল আছে। আপোনালোক যদি কোনোবা শকত নতুবা ওখ আছে তেনেহ'লে এই কাপোৰযোৰ পিন্ধিবলৈ কোনো ধৰণৰ প্ৰব্লেম নাপাব। এয়া চাব মেখেলাখন মোৰ বুকলৈকে গৈছে। খুব ধুনীয়া ধুনীয়া কাপোৰবোৰৰ কালেকশ্যনবোৰ পায়, শিকিবৰ বাবে আপোনালোকে পলম নকৰি মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব। আৰু নেক্সট আপোনালোকক আন এযোৰ কাপোৰ দেখাই আছোঁ, মৰম লগা কাপোৰ। আৰু এইযোৰ চাব, এই কাপোৰযোৰ আপোনালোকে মানে ডেইলি ইউজৰ কাৰণে পিন্ধিব নোৱাৰিব, মানে পিন্ধিব পাৰিব, কোনো ধৰণৰ বেয়া নহয়, কিন্তু ৰাফ ইউজৰ কাৰণে অলপমান গৰম পাব পাৰে, যিহেতু গৰমৰ দিন পৰিছে। আৰু এই কাপোৰযোৰ চাদৰ মেখেলা ছাইড পতি একেলগে বুই দিয়া হৈছে, মোৰ মানে শালৰ পৰা কাটি আনি দেখুওৱা গ'ল, মোৰ মানে ডাইৰেক্ট এক্সট্ৰাকৈ কাটি লোৱা হোৱা নাই, সেয়েহে মই দেখাবলৈ অলপমান প্ৰব্লেম পাই আছোঁ। তথাপি আপোনালোকক দেখাইছোঁ, এইখন চাব ইয়াৰ চাদৰ হয়, চাদৰখনৰ ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ। আৰু এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, এইখন হৈছে ইয়াৰ চাদৰ। আৰু কালাৰটো দিশটো হৈছে ক'লা, বাণীটো বুই দিয়া হৈছে সেউজীয়া টাইপ, অলপ বেলেগ কালাৰ বুই দিয়া হৈছে, সেয়েহে কালাৰটো খুব মৰম লগা কালাৰ আহিছে। মানে কাপোৰযোৰ বহুত বেছি লাষ্টিং কৰিব বা ধুলেও কালাৰ নাযায়, কিন্তু অলপ গৰমৰ দিনত পিন্ধিবৰ কাৰণে দিগদাৰ পাব আপোনালোকে। নেক্সট মই আপোনালোকক আন এযোৰ কাপোৰ দেখাই আছোঁ, এইযোৰ চাব। আৰু এইকেইযোৰত ছাইড পতি আছে এক্সট্ৰাকৈ, এইযোৰ এইখন চাব। মই চাদৰখন দেখাওঁ প্ৰথমতে, দিগটো হৈছে ক'লা, বাণীটো বুই দিয়া হৈছে নীলা ৰং, আৰু ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে খুব ধুনীয়াকৈ। এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাইছোঁ, আৰু ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ, ৰঙা ৰংটোৰে বুটাখিনি দিয়া হৈছে, খুব মৰম লগা হয় কাপোৰযোৰ। নিশ্চয় কাপোৰযোৰ পচন্দ হ'ব, আৰু পচন্দ হ'লে মাত্ৰ 1000 টকাত ল'ব পাৰিব। ছাইড পতি আপোনালোকে পাই যাব, এইকেইটা হৈছে ইয়াৰ ছাইড পতি, খুব ধুনীয়াকৈ ছাইড পতিকেইটা আপোনালোকে ল'ব পাৰিব। এই কাপোৰযোৰ আহল বহল বা ডাঙৰ দীঘল আছে, আপোনালোক শকত বা ওখ হ'লে পিন্ধিব পাৰিব, কোনো ধৰণৰ প্ৰব্লেম নহয়। নেক্সট আপোনালোকক ইয়াৰ মেখেলাখন দেখাই আছোঁ, মেখেলাখনো চাব। মেখেলাখন বহুত বেছি দীঘল নহয়, মোৰ তাত ঠিকে হৈছে, আপোনালোকে সেই হিচাপত চাই ল'ব, অনুমান কৰি ল'ব যে আপোনালোকৰ তাত হয়নে নহয়। সেয়েহে অলপ কাপোৰবিলাক মই বেছি সময় ধৰি দেখাওঁ, যাতে আপোনালোকৰ কোনো ধৰণৰ কনফিউজ হৈ নাযায়। যদি কাপোৰৰ ৰিলেটেড কিবা জানিবলগীয়া থাকে, যিটো নাম্বাৰ দিয়া আছে স্ক্ৰীনত, সেই নাম্বাৰটোতে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আপোনালোকক আৰু এযোৰ মৰম লগা কাপোৰ দেখাই আছোঁ, গুলপীয়া ৰঙৰ, যিহেতু সকলোৰে প্ৰিয় হয়, মোৰো প্ৰিয় গুলপীয়া ৰংটো। আৰু ক'লা আৰু নীলা ৰংটোৰে খুব ধুনীয়াকৈ বুটাখিনি দিয়া হৈছে। আৰু এই কাপোৰযোৰ বহুত বেছি আহল বহল বা ডাঙৰ দীঘল নহয়, মানে মিডিয়াম হয়, মোৰ তাত ঠিকেই আছে, মোৰ জোখৰ হ'লে আপোনালোকৰ তাতে হৈ যাব। বহুত বেছি শকত বা ওখ হ'লে অলপমান প্ৰব্লেম পাব পাৰে। এইখন হৈছে চাদৰ, চাদৰ ছাইড পতি বা পাৰিও কোনো প্ৰয়োজন নাই, কিয়নো ছাইডলৈকে বুটাখিনি দিয়া হৈছে, খুব মৰম লগা হয় এই কাপোৰযোৰো।
আৰু চাব, মই দেখাই আছোঁ ভালদৰে। আৰু খুব ছফ্ট হয় কাপোৰযোৰ, গৰমত পিন্ধিবৰ কাৰণে খুবেই মানে আৰাম পাব আপোনালোকে। নেক্সট আপোনালোকক মেখেলাখন দেখাই আছোঁ, এইখন হৈছে মেখেলাখন। মেখেলাখনো ঠিকেই আছে, মোৰ জোখত ঠিকেই আছে, সেই হিচাপত আপোনালোকে অনুমান কৰি ল'ব। আজি মই আপোনালোকৰ ওচৰত এইকেইযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ, দেখালোঁ ভালদৰে। পচন্দ হ'লে অৰ্ডাৰ কৰিব, প্ৰাইচবিলাক জনাই দিছোঁ আপোনালোকক। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰ কামৰূপ ডিষ্ট্ৰিক্ট, ওচৰৰ হ'লে কেছ অন ডেলিভাৰী হ'ব, দূৰৰ হ'লে অনলাইন হ'ব। আজিলৈ ইমানে, ধন্যবাদ।